নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ মাজুলীৰ ভাওনা উপভোগ কৰি থকাৰ সময়তে বিদ্যুৎগ্ৰস্ত হৈ যুৱকৰ মৃত্যু হৈছে মৃত যুৱকজন দিব্যজ্যোতি বৰা মাজুলীৰ কলনিবাৰীত সংঘটিত হৈছে এই শোকাবহ ঘটনাটো মহানগৰ আৰক্ষী জালত ধন লুটৰ ঘটনাত জড়িত দুৰ্বৃত্ত দেৱদাৰু পথত এজন যুৱকৰ পৰা লুটিছিল ধন দিশপুৰ আৰক্ষী জালত মূল পৱন কলিতাসহ কেইবাটাও অভিযুক্ত এজন এখন বাহনত আহিছিল যুৱক যুৱতীৰ দলটো ৰহা টোলগেটত উত্তপ্ত পৰিস্থিতি গুৱাহাটীৰ পৰা উভতাৰ পথত চাহ জনজাতীয় শিক্ষাৰ্থীক কঢ়িওৱা বাহনৰ পৰা টোল সংগ্ৰহক লৈ উত্তপ্ত পৰিস্থিতি টোল বিচাৰি কৰ্মচাৰীয়ে দলটোক দুৰ্ব্যৱহাৰ কৰাৰ উঠিছে অভিযোগ মুকলি চমা নহতে মহানগৰীত নৱনিৰ্মিত গড়চুকুৰণ সেতুত বৃহৎ ফাট 27 নং ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰা গড়চুকুৰণ সেতুত বেলিছে ফাট অঞ্চলটোত দুৰ্ঘটনাৰ আশংকাত পথচাৰী ৰাপিড 2024 প্ৰতিযোগিতাত লাভলীনা বৰগোহাঁই ৰূপৰ পদক অৰ্জন অৱশ্যে চূড়ান্ত প্ৰতিযোগিতাত চীনৰ বক্সাৰৰ বিৰুদ্ধে পৰাজয় কৰে লাভলীনাই ৰাউণ্ড ৰবিন ফৰ্মেটত চেক গণৰাজ্যত অনুষ্ঠিত হৈছিল প্ৰতিযোগিতাখন উত্তৰ ভাৰতৰ উৎকট গৰমত অতিষ্ঠ জনতা উৎকট গৰমে দহিছে দিল্লীবাসীকো গৰমৰ পৰা ৰক্ষা পাবলৈ গুৰুগ্ৰাম আৰক্ষীয়ে ব্যৱহাৰ কৰিছে বিশেষ প্ৰযুক্তি কুলিং মেচিন থকা জেকেট পৰিধান কৰিবলৈ দিয়া হৈছে ৰাজপথত কৰ্তব্যৰত আৰক্ষীক করিমগঞ্জত সুরার বিপণী চুরর লুটপাট করিমগঞ্জ চহরের শিলচর রোডত এখন সুরার বিপণী চুরে চলাইছে লুটপাট চুরে নিলে নগদ ধনের সুরার বটল ঘটনা সন্দর্ভত অব্যাহত আছে আরক্ষী তদন্ত দুর্নীতিগ্রস্ত রেঞ্জার ইকবাল আহমেদর নতুন বিপদ ইকবাল আহমেদর বিরুদ্ধে রুজু হব আয়ৎকয় সামঞ্জস্যহীন সম্পত্তির গোচর দুর্নীতি নিবারকে গ্রেফতারের পিছত ইকবালের ঘর উদ্ধার হয়েছে 14,56,000 টাকা মহানগৰীৰ হেঙৰাবাৰীত ফাটিল পানীৰ পাইপ ফটা পাইপৰ পৰা হুৰা হুৰে ওলাইছে পানী হেঙৰাবাৰীৰ অমৃত উদ্যানৰ সমীপতে ফুটিছে পাইপ পানী যোগানৰ নামত জেগাই খান্দি বিধ্বস্ত কৰিছে এতিয়া ৰাজপথ বৰষুণৰ বাবে বিঘ্নিত টি টুৱেণ্টি বিশ্বকাপৰ ভাৰত কানাডাৰ খেল নেৰানেপেৰা বৰষুণৰ বাবে ফ্লৰিডাৰ চেণ্ট্ৰেল ৱৰ্ডৰ ৰিজনেল পাৰ্ক ষ্টেডিয়ামত নপৰিল এটাও বল দুয়োটা দলৰ মাজত ভাগ কৰা হয় পইণ্ট এ গ্ৰুপত 7 পইণ্টেৰে তালিকাৰ শীৰ্ষত ভাৰত চাবুৱাত শিক্ষক চিকিৎসক অবিহনে চলিছে এটা চিকিৎসালয় পানী তোলা প্ৰাথমিক কেন্দ্ৰত এবছৰে নাই চিকিৎসক স্বাস্থ্য বিভাগৰ কাণ্ডক লৈ অসহায় ৰোগীসকল প্ৰতিবাদৰ হুংকাৰ অঞ্চলটোৰ ৰাইজৰ ছিকিমত ক্ৰমাৎ ভয় ভয় পৰিছে পৰিস্থিতি নিহতৰ সংখ্যা 9 জনলৈ বৃদ্ধি যা গৈছে 50ৰো অধিক ঘৰ মংগনত 6 জন মজবুৱাত 3 জনৰ মৃত্যু হৈছে 57 পৰিয়ালক সাহায্য শিবিৰলৈ স্থানান্তৰ কৰা হৈছে ছিকিমত উপস্থিত কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰালয় সঞ্চালক প্ৰধান পৰিদৰ্শন কৰি ৰাজ্যখনৰ সামগ্ৰিক পৰিস্থিতি ৰাষ্ট্ৰীয় পথ ধ্বংসৰ ফলত বৃদ্ধি পাইছে যোগাযোগৰ ব্যয় কেন্দ্ৰীয় চৰকাৰক অৱগত কৰা হৈছে পৰিস্থিতি এই মন্তব্য পৰিবহণ মন্ত্ৰালয়ৰ সঞ্চালক প্ৰধানৰ আনহাতে নিহত লোকৰ পৰিয়াললৈ দিয়া হ'ব 5,00,000 টকাৰ ক্ষতিপূৰণ ঘৰ হেৰুৱাসকলৰ বাবে ঘৰ নিৰ্মাণ কৰি দিব চৰকাৰে ভূমি হেৰুওৱা লোককো ভূমি যোগান ধৰিব চৰকাৰে অব্যাহত উদ্ধাৰ অভিযান সুৰক্ষিত অৱস্থাত পৰ্যটক প্ৰতিকূল বতৰৰ বাবে লামডিঙৰ পাহাৰীয়া এলেকাত ৰেড আৰু অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে এসপ্তাহলৈ এলাৰ্ট কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে নেৰানেপেৰা বৰষুণৰ ফলত বহু স্থানত ক্ষতিগ্ৰস্ত হৈছে ৰেলপথ ডিমা হাছাওটো ৰেলপথ ক্ষতিগ্ৰস্ত হোৱাৰ আশংকা সুকলমে লামডিং বদৰপুৰলৈ যাত্ৰা 5খন ৰেলৰ উত্তৰ পূব সীমান্ত ৰেলৰ কৰ্তৃপক্ষ জনালে এই কথা অব্যাহত থাকিব দূৰণিবটীয়া ৰেলৰ চলাচল যাত্ৰীৰ সুৰক্ষাৰ বাবে ৰেল বিভাগে গ্ৰহণ কৰিছে সকলো ব্যৱস্থা এই কথা জনালে এন এফ ৰেলৱেৰ অতিৰিক্ত মহাপ্ৰবন্ধক ৰবিলেশ কুমাৰে যোৰহাটত হাতেলতে গ্ৰেপ্তাৰ হৈছে ৰেঞ্জাৰ ইকবাল আহমেদ নামৰ ৰেঞ্জাৰজনক গ্ৰেপ্তাৰ কৰিছে 30,000 টকা উৎকচ লওঁতে পৰিছে জালত ৰেঞ্জাৰজনৰ চৰকাৰী বাসগৃহত দুৰ্নীতি নিবাৰকৰ অভিযান বাসগৃহৰ পৰা জব্দ হৈছে 14,56,000 টকা ৰাজ্যত আগন্তুক 5 দিনলৈ পুনৰ বৰষুণৰ আগজাননী আগন্তুক 24 ঘণ্টাৰ ভিতৰত বৰষুণৰ সতৰ্কবাণী অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য অৰুণাচল প্ৰদেশ মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰা ৰাজ্যৰ বিভিন্ন স্থানত মজলীয়া আৰু পাতলীয়া বৰষুণ হোৱাৰ যথেষ্ট সম্ভাৱনা ৰাজ্যৰ 2 সাহিত্যকলৈ সাহিত্য একাডেমী বঁটা ৰঞ্জু হাজৰিকালৈ শিশু সাহিত্য বঁটা বিপন্ন বিস্ময় খেল গ্ৰন্থখনৰ বাবে এই বঁটা প্ৰদান কৰা হৈছে নয়নজ্যোতি শৰ্মালৈ সাহিত্য একাডেমী যুৱ বঁটা জালকটা জুই গল্প সংকলনৰ বাবে আগবঢ়োৱা হৈছে এই বঁটা দক্ষিণ কামৰূপৰ মিৰ্জাত জ্যেষ্ঠ ভাতৃয়ে হত্যা কৰিলে কনিষ্ঠ ভাতৃক ঘৰুৱা কণ্ডলৰ বাবে মিৰ্জাৰ মদনপুৰত লোমহৰ্ষক হত্যাকাণ্ড সংঘটিত হৈছে নিহত যুৱকজন নৱ দাস আৰক্ষী জালত হত্যাকাৰী প্ৰহ্লাদ দাস আই আই টি খড়গপুৰত মৃত্যু হোৱা তিনিচুকীয়া ছাত্ৰ ফাইজান আহমেদ হত্যাকাণ্ডৰ বিস্ফোৰণ তথ্য চুৰিৰে আক্ৰমণ কৰি বাওঁ কাণৰ তলত গুলীয়াইছিল হত্যা কৰা হৈছিল ফাইজানক দ্বিতীয়টো মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত চাঞ্চল্যকৰ তথ্য আত্মহত্যা নহয় নিৰ্মমভাৱে হত্যা কৰা হৈছিল মেধাৱী ছাত্ৰ ফাইজান আহমেদক 2022 চনৰ 14 অক্টোবৰত হোষ্টেলৰ কোঠাত উদ্ধাৰ হৈছিল তিনিচুকীয়াৰ ফাইজান আহমেদৰ মৃতদেহ আই আই টি খড়গপুৰৰ মেকানিকেল ইঞ্জিনিয়াৰিঙৰ তৃতীয় বৰ্ষৰ ছাত্ৰ আছিল ফাইজান
পৰৱৰ্তী সময়ত ফাইজানৰ পৰিয়ালৰ আবেদনৰ ভিত্তিত কলকাতা উচ্চ ন্যায়ালয়ে পুনৰ মৰণোত্তৰ পৰীক্ষাৰ নিৰ্দেশ দিছিল তাৰ পিছতে কবৰ খান্দিৰ মৃতদেহ উলিয়াই পুনৰবাৰ ফৰেনচিকৰ দলে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিছিল ফাইজানৰ দ্বিতীয়বাৰৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ফৰেনচিক বিশেষজ্ঞ ডক্টৰ অজয় গুপ্তাই দাখিল কৰাৰ পিছতে পোহৰ আহিছে প্ৰকৃত ঘটনা আদালতে ফাইজান আহমেদৰ শৰীৰৰ ডিঙিৰ বাহিৰৰ সোঁফালৰ ওপৰৰ অংশৰ ভিডিঅ' আৰু ষ্টিল ফটো জমা দিবলৈ নিৰ্দেশ দিছে আমছৈ দাপনি বৰি মহখুলিত নিশা অঘটন বন্য হস্তী আক্ৰমণত নিহত হৈছে এজন নিহত লোকজন হৈছে বেপাৰী তেৰ নিশা প্ৰস্ৰাৱ কৰিবলৈ যোৱাৰ সময়ত ঘৰৰ পৰা বাহিৰলৈ আহোঁতে বনৰীয়া হাতীয়ে আক্ৰমণ কৰা লোকজনক ধৰমতল বন বিভাগে উদ্ধাৰ কৰে মৃতদেহ নাহৰকটীয়াত কলেৰা ডায়েৰিয়াৰ প্ৰাদুৰ্ভাৱ জয়পুৰ চাহ বাগিচাত প্ৰাদুৰ্ভাৱ ঘটা কলেৰা ডায়েৰিয়াত আক্ৰান্ত হৈ দুজন লোকৰ মৃত্যু হৈছে চাহ বাগিচাখনত কলেৰিয়া ডায়েৰিয়াত আক্ৰান্ত হৈ ৮০গৰাকী লোক অসুস্থ হৈ আছে ওড়িশাৰ ভ্ৰমণ কৰি অহা গৰাজাল নামৰ লোকজনৰ কলেৰাত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে আৰু তাৰ পিছতে লোকজনৰ তিলনি খাই ৭৫জনৰো অধিক শ্ৰমিক কলেৰা আৰু ডায়েৰিয়া ৰোগত আক্ৰান্ত হৈছে মুকলি ঠাইত মলমূত্ৰ ত্যাগ কৰাৰ বাবে এই ৰোগে বাগিচাখনত ভয়াৱহ ৰোগ লোৱা বুলি অভিযোগ উত্থাপন হৈছে স্থায়ী চিকিৎসকৰ অভাৱৰ লগতে উপযুক্ত চিকিৎসা নোপোৱাৰ বাবে দ্ৰুতগতিত ৰোগ বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে জয়পুৰ চাহ বাগিচাৰ উপৰিও উমাতাৰা দিচাম তিনিআলি হাপজান নামচাং কলিয়াপানী সত্যনাৰায়ণ বালিপাৰা কঠালিকে ধৰি প্ৰায় ১০খনৰো অধিক চাহ বাগিচাত নাই এজন চিকিৎসক কলেৰা আক্ৰান্ত ৰোগীৰ সংখ্যা দ্ৰুতগতিত বৃদ্ধি পোৱাত উদ্বিগ্নতা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ স্বাস্থ্য বিভাগক জৰুৰী নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী বড়ো ভাষাৰ শিশু সাহিত্যৰ বাবে ভাৰ্জিন জেকুৱা মুছাহাৰীলৈ সাহিত্য একাডেমী 2024ৰ বাল পুৰস্কাৰ বুহমা বহিনীব শিশু কবিতাপুথিৰ জেকুৱা মুছাহাৰীলৈ সাহিত্য একাডেমীৰ বাল পুৰস্কাৰ গৌৰীপুৰত ড্ৰাগছৰ ঘাটি উৎখাত আৰক্ষীৰ জালত দুই ড্ৰাগছ পেডলাৰ দীৰ্ঘদিনে গৌৰীপুৰৰ ৰেলগেটত ঘাটি পাতি চলাই আহিছিল ড্ৰাগছৰ মুক্ত বেহা স্থানীয় ৰাইজৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে অভিযান চলাই বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেটসহ জব্দ কৰে অভিযানত গৌৰীপুৰৰ ৰেলগেটৰ পৰা আটক হৈছে ড্ৰাগছ পেডলাৰ ধৃত ড্ৰাগছ সৰবৰাহকাৰী দুটা হৈছে ঝগড়াপাৰৰ ফিৰোজ আহমেদ আৰু বিহাৰৰ কাটিহাৰৰ শচীন কুমাৰ সম্প্ৰতি ধৃত দুই কক্ষা ড্ৰাগছ পেডলাৰক আটক কৰি গৌৰীপুৰত আৰক্ষী থানাত জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে এজাক বৰষুণতে কৃত্ৰিম বানত বুৰগল গুৱাহাটী পাৰ্শ্বৱৰ্তী ধাৰাপুৰৰ বিভিন্ন বাটপথ কৃত্ৰিম বানত বুৰগল ধাৰাপুৰৰ ধূপৰতল কোচপাৰা নতুন বস্তি ধাৰাপুৰ চাৰিআলি বজাৰ জমৰ যাতনা ভুগিবলগীয়া হৈছে বৃহত্তৰ অঞ্চলৰ ৰাইজে ধাৰাপুৰ উন্নয়ন কমিটিয়ে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষক বছৰ বছৰ ধৰি কৃত্ৰিম বান ৰোধৰ বাবে দাবী জনাইছে যদিও কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভ আজাৰা খানামুখ গৰল ভট্টাপাৰা কেন্দুকুচি মাজিগাঁও অঞ্চল মুখ্যমন্ত্ৰী সমষ্টি জালুকৰে তন্ত্ৰভুক্ত কৰা হৈছে যদিও এইসমূহ অঞ্চলত নাই নলা নৰ্দমাৰ সুব্যৱস্থা সন্ধিয়া কাজিৰঙাত বন বিভাগৰ গুৰুত্বপূৰ্ণ বৈঠকত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ লগতে শীৰ্ষ বন বিষয়া কাজিৰঙা ওৰাং পবিতৰাকে ধৰি ৰাষ্ট্ৰীয় উদ্যানসমূহত হ'ব পৰা সম্ভাৱ্য বান আৰু বন্যপ্ৰাণী সুৰক্ষা সন্দৰ্ভত আলোচনা কৰিব মুখ্যমন্ত্ৰীয়ে ঢকুৱাখানা কোঁৱৰ গাঁৱৰ সৃষ্টি নাৰ্চাৰীৰ সমীপত পথ দুৰ্ঘটনা স্কুটি আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষ ভয়ংকৰ দুৰ্ঘটনাটোত প্ৰাণ গৈছে অসম আৰক্ষী বেটেলিয়নৰ জোৱান ঢকুৱাখানাৰ কাকুল কোঁৱৰ মৃত আৰক্ষী জোৱান কাকুল কোঁৱৰৰ ঘৰ ঢকুৱাখানাৰ কোঁৱৰ গাঁৱত ওদালগুৰি কৰ্মৰত কাকুল কোঁৱৰৰ ছুটীত আহিছিল ঘৰলৈ দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে ঢকুৱাখানা চৰুগুৰি গাঁৱৰ ক্ৰমে কুশল দুৱৰী আৰু বাবুল বৰগোহাঁই দুয়োকে সংকটজনক অৱস্থাত হস্পিটেলত ভৰ্তি কৰোৱা হৈছে বিশ্বাসঘাতক পাঁচ কংগ্ৰেছী বিধায়ক পদ খাৰিজৰ বিষয়টোক লৈ ভূপেন বৰাৰ প্ৰতিক্ৰিয়া ৰাজনৈতিক কাৰণতে বিধানসভা অধ্যক্ষই বিধায়ক পদ খাৰিজ কৰা নাই বুলি অভিযোগ ভূপেন বৰা মুক্তি পালে বড়ো আন্দোলন আৰু সমসাময়িক আৰ্থ সামাজিক পৰিস্থিতি আৰু পটভূমিত নিৰ্মিত ছবি গৰাই ফাফ্ৰি কোকৰাঝাৰ গ'ল্ড চিনেমাত ১৪ জুনৰ সন্ধিয়া শুভ মুক্তি কৰা হয় ৰজনী বসুমতাৰীৰ কাহিনীৰে নিৰ্মিত এই ছবিখন বিহালীত ধোৱাচাঙত জল জীৱন মিছন বিগত এটা বছৰে বিকল কেতেলা পানী যোগান আঁচনিখন নিৰ্মাণৰ এক বছৰৰ পিছতো কেইবাখনো গাঁৱৰ ৰাইজে আজিলৈকে লাভ নকৰিলে বিশুদ্ধ খোৱা পানী 2021-22 চনতে কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা পানী যোগান আঁচনিখনৰ কাম 2023 চনত সম্পূৰ্ণ হৈছিল আৰু ৰাইজৰ অভিযোগ কেতিয়াবাহে মাত্ৰ 10 মিনিটৰ বাবে পানী যোগান ধৰা হয় এই ক্ষেত্ৰত জনস্বাস্থ্য বিভাগ প্ৰশাসন আৰু জনপ্ৰতিনিধিক ব্যৱস্থা গ্ৰহণৰ দাবী স্থানীয় লোকৰ বিগত 3 মাহ ধৰি সন্ধান নাই জয় সিদ্ধি মধুপুৰ গাঁৱৰ নিথু দেৱী বৰুৱা নামৰ মহিলাগৰাকী বহু বিচাৰ খোচাৰ কৰি পৰিয়ালৰ লোকে কোনো সন্ধান উলিয়াব পৰা নাই দুটি সন্তানৰ মাতৃগৰাকীৰ ইটাফুলা আৰক্ষী চকীত এজাহাৰ মহিলাগৰাকীৰ স্বামী বগুনাথৰ
ডুমডুমাৰ পৰা সন্ধানহীন দাইছাজান চাহবাগিচাত 24 বছৰীয়া মনোজ তাঁতি নামৰ যুৱকজন। দাইছাজান চাহবাগিচাৰ কলঘৰৰ অস্থায়ী কৰ্মচাৰী আছিল মনোজ তাঁতি। মনোজ তাঁতিৰ পৰিয়ালৰ লোকে ডুমডুমা আৰক্ষী চকীত দাখিল কৰিছে এজাহাৰ। 13 জনক ডুমডুমাৰ ষ্টেট বেংকৰ শাখাত KYC দিবৰ বাবে যোৱাৰে পৰা সন্ধানহীন হৈ আছে যুৱকজন। কোনো সন্ধান নোপোৱাত শংকিত হৈ পৰিছে যুৱকজনৰ পৰিয়াল। আজাৰাত চিলনী চোৰৰ উপদ্ৰৱ। এগৰাকী মহিলাক আক্ৰমণ কৰি ডিঙিৰ পৰা কাঢ়ি নিছে সোণৰ চেইন। আজাৰাৰ বৰুৱাপাৰাত গীতা দাস নামৰ মহিলাগৰাকীৰ ডিঙিৰ পৰা বাইকত অহা 2 দুৰ্বৃত্তই কাঢ়ি নিছে সোণৰ চেইন। আজাৰা থানাত ভুক্তভোগী মহিলাগৰাকীৰ এজাহাৰ দাখিল। ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত মৃত্যু হোৱা শৈলজা বৰগোহাঁইৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন। প্ৰতিবাদৰ পিছতে প্ৰশাসনৰ আশ্বাসত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হয় লোকজনক। ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত শৈলজা বৰগোহাঁই নামৰ কয়দীজনৰ ৰহস্যজনক মৃত্যুৰ পিছতে টিংখাঙৰ বামুণবাৰী আৰক্ষী চকীত মৃতদেহ উদ্ধাৰ কৰাৰ পিছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছিল লেঙেৰীৰ 2 নং গন্ধীয়া পুৰণি গাঁওপাকীয়ে। বৃহস্পতিবাৰে জামিন পোৱা যুৱকজনক মৃত অৱস্থাত পৰিয়ালক চমজাই দিছিল কাৰাগাৰ কৰ্তৃপক্ষই। 3 দিন পূৰ্বে শৈলজা বৰগোহাঁই নামৰ যুৱকজনক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিল বামুণবাৰী আৰক্ষীয়ে। পত্নীয়ে তৰা পাৰিবাৰী হিংসাৰ গোচৰত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল শৈলজা বৰগোহাঁইক। নেৰানেপেৰা বৰষুণৰ ফলত কোকৰাঝাৰত অঘটন। কোকৰাঝাৰ চহৰৰ মাজমজিয়াত থকা উৰণ সেতুৰ ওপৰত বাগৰি পৰিল এডাল প্ৰকাণ্ড গছ। চহৰৰ মাজমজিয়াৰ JG ৰোড ৰেলৱে উৰণ সেতুৰ ওপৰত বাগৰি পৰে প্ৰকাণ্ড গছজোপা। উৰণ সেতুখনৰ ক্ষতি হৈছে। প্ৰকাণ্ড গছডাল বাগৰি পৰাৰ ফলত কিছু সময়ৰ বাবে যাতায়াতো ব্যাহত হৈ পৰে পথটো। খবৰ আৰু আছে, কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি। পাইথন ষ্টিল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে Might and Steel। এইটো ডিফুৰ আৰলং লাংচৰ চুকুৰীত এছপি হত্যাকাণ্ডৰ জড়িত অভিযোগত 2 জনক গ্ৰেপ্তাৰ কৰা হৈছে। তদন্ত খাতিৰত নাম প্ৰকাশৰ পৰা বিৰত আছে আৰক্ষী। হত্যাকাণ্ডৰ পৰা জড়িত থকাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। দুয়োটা আদালতত হাজিৰ কৰি জিম্মাত লৈছে আৰক্ষীয়ে। উদ্ধাৰ হোৱা নাই হত্যাকাণ্ডত ব্যৱহাৰ হোৱা 7.65 পিষ্টলটো। 11 জুনৰ পুৱতি নিশা সংঘটিত হৈছিল চুকুৰীত এছপি হত্যাকাণ্ড। কাৰ্বি আংলং আৰক্ষীৰ ASP নেতৃত্বত গঠন হৈছে SID। বাৰিষা আৰম্ভ হোৱাৰ লগে লগে এতিয়া ঠায়ে ঠায়ে যাতায়াতৰ নামত যমৰ যাতনা ভোগ কৰি আহিছে ৰাইজে। কাৰণ বৰষুণৰ ফলত ঠায়ে ঠায়ে কৃত্ৰিম বানে জুৰুলা কৰাৰ লগতে নৈসমূহ উফন্দি উঠা বিপদ সম্পূৰ্ণভাৱে টুলুঙা নাৱেৰে যাত্ৰা অব্যাহত ৰাখিছে স্থানীয় লোকে। বিধ্বস্ত বোকাময় পথৰ বাবে জলাকলা খাইছে একাংশ লোকে। আনহাতে ঠায়ে ঠায়ে ভঙা দলঙেৰেও বিপদজনকভাৱে যাতায়াত কৰে কণ কণ শিশু বৃদ্ধা বৃদ্ধকে ধৰি বহু লোকে। গহপুৰত বিপদসংকুলভাৱে নাৱেৰে যাতায়াত কৰে শিক্ষাৰ্থীসকলে। দৈনিক স্কুল কলেজৰ শিক্ষাৰ্থীৰ এনেদৰে মৰণত শৰণ দি যাতায়াত অব্যাহত ৰাখিছে গহপুৰৰ ভলুকাগুৰি মিণ্টুঘাটৰ এই দৃশ্য। বাৰিষা নদীৰ তীব্ৰ সোঁত ফালি নদীৰ বুকুত এনেদৰে যাতায়াত কৰিছে। ঘাটটোত শিক্ষাৰ্থী তথা ৰাইজৰ বাবে নাৱেৰে যাতায়াত কৰোঁতে কোনো ধৰণৰ লাইফ জেকেট নাই, সুৰক্ষা ব্যৱস্থা কোনো ধৰণৰ নাই। ইমান এটা শতাৱস্ত গুৰুত্বপূৰ্ণ ঘাটত কেনেদৰে দায়িত্ব জ্ঞানহীনভাৱে চলিছে যাতায়াত ব্যৱস্থা তাক লৈ উঠিছে প্ৰশ্ন। গোৱালপাৰা পশ্চিম সমষ্টিৰ খৰমুজাৰ পৰা নাকালিয়া পাৰলৈ যোৱা পথৰ মাজত বিপদজনক হৈ থকা বাঁহৰ এখন দলঙে পথচাৰীক খুৱাইছে জীয়াটো। এই দলংখনে বিপদজনকভাৱে নিতৌ অহা যোৱা কৰিবলগীয়া হৈছে বিদ্যালয়ৰ শ শ ছাত্ৰ ছাত্ৰী। 12 বছৰ ধৰি জীয়াটো ভুগিব লগা হৈছে এটি অঞ্চলৰ ৰাইজে। এটি দশকতকৈ অধিক সময় লাগিল দুখন দলং নিৰ্মাণ হোৱাত। তৰুণ গগৈৰ অন্তিমটো বৰ্ষা কাৰ্যকালতে ওদালগুৰি চহৰৰ পৰা ৰৌতালৈ যোৱা পথছোৱা নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া জাপৰি পথাৰ অঞ্চলতো এখন বাঁহৰ দলং সম্প্ৰতি মৰণফাণ্ডলৈ পৰিণত হৈছে। দীফলু নৈৰ ওপৰত থকা এই বাঁহৰ দলঙৰ ওপৰে কেইবাখনো গাঁৱৰ শতাধিক লোকে নিত্য অহা যোৱা কৰি এতিয়া ভগাৰ উপক্ৰম হৈছে বাঁহৰ দলংখন। পথ নহয় যেন পুখুৰীহে, প্ৰকাণ্ড প্ৰকাণ্ড গাঁতেৰে জৰাজীৰ্ণ অৱস্থালৈ পৰ্যবেক্ষিত কলিয়াবৰ এটা এটা ব্যস্ত পথ। নিচাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কেলিডেন চাহ বাগিচা সংযোগী পথটো দুৰাৱস্থাৰ বাবে এতিয়া জীয়াটো ভুগিব লগা হৈছে সাধাৰণ লোকে। দেশ কঁপাই যোৱা চাঞ্চলেকৰ চীনা বৰা হত্যাকাণ্ডৰ নতুন পাক। এতিয়া ৰহস্যৰ অন্ত পৰা নাই চীনা বৰা হত্যাকাণ্ডৰ। তাৰ মাজতে আৰক্ষীয়ে উদ্ধাৰ কৰা মৃতদেহৰ অৱশিষ্ট অংশ তথা এডাল হাড় নাইকিয়া হৈছে। পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা JJ হস্পিটেলৰ পৰা নোহোৱা হৈছে। এই ঘটনাই এতিয়া চীনা বৰা হত্যাকাণ্ডৰ তদন্তত আউল লগাব পাৰে বুলি সন্দেহ কৰা হৈছে।
চাঞ্চল্যকৰ হত্যাকাণ্ডটোৰ প্ৰমাণ নষ্ট হোৱাৰ আশংকা কৰা হৈছে। লক্ষণীয়ভাৱে জে জে হস্পিটেলৰ পৰা সন্ধানহীন হোৱা হাড়ডালৰ তথ্য প্ৰকাশ কৰিছে ঘটনাৰ অন্যতম অভিযুক্ত তথা মাতৃ ইন্দ্ৰাণী মুখাৰ্জীৰ অধিবক্তাই। মুম্বাই আৰক্ষী আৰু চি বি আই সংগ্ৰহ কৰা অৱশিষ্টৰ মাজত অন্যতম প্ৰমাণ হিচাপে ধৰা হৈছিল এই হাড়ডাল। নতুন শিৱসাগৰ জিলা ন্যায়িক আদালত ভৱনত ভৱনটো উদ্বোধন কৰিছে মুখ্যমন্ত্ৰীয়ে। 22 কোটি টকাৰে নিৰ্মাণ কৰি ওলোৱা হৈছে শিৱসাগৰ জিলা ন্যায়িক আদালত ভৱনটো। উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এপষেক পাছতো সন্ধান নোলাল ঢকুৱাখানাৰ সাপতীয়াৰ বিজেপি নেতা তথা ঠিকাদাৰ সুনীল গগৈৰ হত্যাকাৰী। 1 জুনত ঢকুৱাখানা সাপতীয়াৰ নাহৰণি চুকত উদ্ধাৰ হৈছিল সুনীল গগৈ মুণ্ডহীন অৰ্ধদগ্ধ মৃতদেহ। লেহেমীয়া গতিৰে আগবাঢ়িছে চি আই ডিৰ তদন্ত। অসম বিধানসভাৰ 5 বিধায়কৰ বিধায়কত খাৰিজ লৈ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব কংগ্ৰেছ। দল বিৰোধী কাৰ্যত লিপ্ত থকা 5 বিধায়ক ক্ৰমে ৰহাৰ শশীকান্ত দাস, দক্ষিণ কৰিমগঞ্জ বিধায়ক কমলাক চৌধুৰী প্ৰকাশ্য, উত্তৰ কৰিমগঞ্জ বিধায়ক ছিদ্দিক আহমেদ, মঙলদৈ বিধায়ক বসন্ত দাস আৰু বাঘপুৰৰ বিধায়ক শ্বেৰিমান আলী আহমেদ। 5 বিধায়কৰ বিৰুদ্ধে বহুবাৰ বিধায়ক পদ খাৰিজক লৈ অধ্যক্ষক আবেদন কৰিছিল কংগ্ৰেছী বিধায়িনী দলে, কিন্তু বিধায়িনী দলৰ আবেদনৰ প্ৰতি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বিধানসভাত। অধ্যক্ষই যাৰ বাবে এতিয়া ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ যুঁজা চলাইছে কংগ্ৰেছে। ইটালীত G7 সন্মিলনৰ কাৰ্যসূচী সামৰি স্বদেশলৈ উভতিল প্ৰধানমন্ত্ৰী মোদী। G7 সন্মিলনৰ মূল কাৰ্যসূচীত ভাগ লোৱাৰ লগতে ভাগ ল'লে কেইবাখনো দ্বিপাক্ষিক বৈঠক। কানাডা, ব্ৰিটেইন, ফ্ৰান্স, জাপানৰ লগতে দ্বিপাক্ষিক বৈঠকত ভাগ ল'লে আয়োজক দেশ ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনীৰ সৈতে। ইয়াৰ পূৰ্বে ভাৰতৰ পৰম্পৰাগত নমস্কাৰেৰে মোদীক আদৰণি জনায় ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনী। নিশা মহানগৰীৰ জাপৰি গোগত সংঘটিত হৈছে মাৰপিটৰ ঘটনা। এটা নিৰ্মীয়মান অট্টালিকাত এজন শ্ৰমিকক মাৰপিটৰ অভিযোগ। মোবাইলত বন্দী হৈছে মাৰপিটৰ সকলো দৃশ্য। নিশাই অট্টালিকাটোত আৰক্ষী উপস্থিত হৈ বুজ লৈছে পৰিস্থিতি। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অট্টালিকাটোত কৰ্মৰত আন কেইবাজনো শ্ৰমিকক সোধা পোছা কৰিছে। বিপৰীতে শ্ৰমিকসকলে ঘটনাটো গাপ দিয়াৰ চেষ্টা কৰিছে। উল্লেখ্য যে মাৰপিটৰ পূৰ্বে নিৰ্মীয়মান অট্টালিকাটোৰ পৰা চুৰি হৈছিল বহু গুৰুত্বপূৰ্ণ সামগ্ৰী। জাগিৰোডৰ দক্ষিণ ধৰমতুলত মৰ্মান্তিক ঘটনা। নিজৰ ঘৰৰ বাৰাণ্ডাতে এজন লোকক আক্ৰমণ কৰিছে বনৰীয়া হাতীয়ে। বন্য হস্তী আক্ৰমণত শিকাতে নিহত হৈছে লোকজন। নিহত লোকজন মহকুলি গাঁৱৰ বেপাৰী তেৰণ। আজি শ্বহীদ কুশল কোঁৱৰৰ পুণ্য স্মৃতি দিৱস। পুণ্য স্মৃতি দিৱস উপলক্ষে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত অসম ৰাজ্যিক মুক্তিযুঁজাৰু সন্মিলনৰ সহযোগত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হৈছে। পানবজাৰস্থিত নেহেৰু উদ্যানত থকা শ্বহীদ কুশল কোঁৱৰৰ প্ৰতিমূৰ্তিৰ সন্মুখত অনুষ্ঠিত হৈছে অনুষ্ঠান। মাজুলীৰ জেংৰাইমুখ চিকিৎসালয়ে উদঙাইছে ৰাজ্যৰ বিয়াগম স্বাস্থ্য খণ্ডৰ পয়া লগা ছবি। বিশেষজ্ঞ চিকিৎসক উপযুক্ত আন্তঃগাঁথনি অবিহনে চলিছে জেংৰাইমুখ চিকিৎসালয়। টানি টুনি চিকিৎসালয়খন চলি আছে বুলি অপকট স্বীকাৰোক্তি চিকিৎসকৰ। নিশা দেৰগাঁৱৰ ফুকন নগৰত ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী বাইকে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰিলে পথৰ কাষত থকা বৈদ্যুতিক খুঁটাত। দুৰ্ঘটনাত থিতাতে নিহত হৈছে জিজ্ঞাসা নামৰ 30 বছৰীয়া যুৱকজন। দুৰ্ঘটনাত আহত হৈছে সঞ্জয় বৰা নামৰ আন এজন বাইক আৰোহী। News18ৰ বাতৰি প্ৰভাৱ। দীঘলবালী অঞ্চলত অৱস্থান কৰা অসুস্থ হাতী পোৱালিটোৰ বাতৰি News18ত প্ৰকাশ পোৱাৰ পিছতে গা লৰিছে বন বিভাগৰ। অসুস্থ হাতী পোৱালিটোক বন বিভাগে খাদ্য যোগান ধৰাৰ লগতে ব্যৱস্থা কৰিছে চিকিৎসাৰ। কলিয়াবৰত 3 জন বিজেপি নেতাৰ বিৰুদ্ধে চাহ শ্ৰমিকৰ ভূমি দখলৰ অভিযোগ। চাহ জনজাতি ছাত্ৰ সন্থা, চাহ মজদুৰ সংঘৰ আনহাতে এই অভিযোগ খণ্ডন কৰি 3 বিজেপি নেতাৰ প্ৰত্যুত্তৰ। তেওঁলোকে কাৰো ভূমি জোৰ জোলমকৈ দখল কৰা নাই। শ্ৰীশ্ৰী দক্ষিণপাট সত্ৰই নীতিগতভাৱে প্ৰদান কৰা দায়িত্বহে তেওঁলোকে পালন কৰিছে। ৰঙাপাৰাত উন্নয়নৰ ফুপুলা স্বৰূপ। ৰঙাপাৰাৰ নামনি গাঁৱৰ প্ৰায় 100 মিটাৰ দৈৰ্ঘ্যৰ পথছোৱা আজিলৈকে পকীকৰণ কৰা নাই হোৱা। বিভাগীয় কৰ্তৃপক্ষ আৰু স্থানীয় জনপ্ৰতিনিধিয়ে কোনো ধৰণৰ গুৰুত্ব নিদিয়াত ৰাইজে নিজে টকা খৰচ কৰি নিৰ্মাণ কৰিছে পথছোৱা। ৰঙাপাৰা ৰেলৱে ট্ৰেভেল ক্ৰছিঙৰ লেভেল ক্ৰছিঙৰ পৰা নামনি গাঁৱলৈ যোৱা পথছোৱাৰ সৈতে সংযোগ থকা এটা পথৰো নহ'ল উন্নয়ন। পথছোৱা বাৰিষাৰ কালত বোকাময় আৰু কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে, যাৰ ফলত ৰাইজে তথা ছাত্ৰ ছাত্ৰীসকলে অহা যোৱা কৰাৰ ক্ষেত্ৰত চৰম দুৰ্ভোগ ভুগিবলগীয়া হৈছে। নিৰ্মাণৰ দুবছৰ পাৰ নহওঁতে পথাৰকান্দিত খহি পৰিছে এখন দলং। প্ৰায় দুবছৰ পূৰ্বে প্ৰায় 4 কোটি টকা ব্যয়েৰে ভাৰত বাংলাদেশ সীমান্তত নিৰ্মাণ কৰা হৈছিল লক্ষীপুৰ কুন্তলা সীমান্ত পথসহ দলংখন। ঠিকাদাৰে নিম্নমানৰ কাম কৰাৰ অভিযোগ স্থানীয় লোকৰ। জামুগুৰিহাটৰ গতাইমাৰীত ৰাইজে কৰায়ত্ব কৰি আৰক্ষী গতাই দিলে এটা গভাই চোৰক। ধৃত চোৰটো মহম্মদ ইছলামুদ্দিন। নগাঁৱৰ আমনিৰ পৰা গাড়ী লৈ নিশা জামুগুৰিহাটৰ গতাইমাৰীত গৰু চোৰ কৰিবলৈ আহিছিল ধৃত ইছলামুদ্দিনে। গাঁওৰক্ষী বাহিনীয়ে কৰায়ত্ব কৰি গতাই দিয়ে আৰক্ষীক। শনিবাৰে পুৱা ডিব্ৰুগড়ৰ এলেন ইনষ্টিটিউট উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। শিক্ষানুষ্ঠানখনত IIT আৰু DIT স্থান পোৱা আগৰাকী কৃতি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনোৱা হয়। নলবাৰী, শিলচৰ আদি ঠাইতো ৰাজ্যিক যুৱ আয়োগৰ সহযোগত এনে শিক্ষানুষ্ঠানৰ সংখ্যা সম্প্ৰসাৰণ কৰা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰে।
বানৰ পিছত ৰহাৰ কাকতি গাঁৱত এবাৰ কপিলী নদীত খহনীয়া তাণ্ডৱ নিতৌ চপৰে চপৰে খহিছে কপিলীৰ ঘৰা খহনীয়া কবলত পৰি কেইবাটাও পৰিয়ালে ইতিমধ্যে হেৰুৱাইছে নিজৰ ঘৰ ভুটি আতংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ প্ৰায় 4-5 বছৰ আগৰ পৰাই ৰহাৰ কাকতি গাঁও অঞ্চলত অব্যাহত আছে কপিলী নদীৰ ভয়াৱহ খহনীয়া খহনীয়া কবলত পৰা বহু লোকে নিজৰ ঘৰ দুৱাৰ ভাঙি অন্য ঠাইত আশ্ৰয় ল'বলগীয়া হৈছে গাত সাৰ নাই বিভাগীয় কৰ্তৃপক্ষ আৰু স্থানীয় জনপ্ৰতিনিধি মৰিয়নীৰ কঁঠালগুৰি গাঁও পঞ্চায়তত অচলাৱস্থা চকীদাৰে চলাইছে কাৰ্যালয় পঞ্চায়তখনত দীৰ্ঘদিনৰ পৰা নাই পঞ্চায়ত সচিব নিয়মিতভাৱে উপস্থিত নাথাকে এজনো বিভাগীয় কৰ্মচাৰী মানকাছাৰ প্ৰতিদিনে নিশা হলেই বাংলাদেশত প্ৰৱেশ কৰে শিলভৰ্তি শ শ ট্ৰাক অভিযোগ অনুসৰি মানকাছাৰ এক্সপৰ্ট ইম্পৰ্ট এছ'চিয়েশ্যনৰ নেতৃত্বত মানকাছাৰত চলিছে বৃহৎ শিলৰ চিণ্ডিকেট ৰহস্যজনকভাৱে মৌন চৰকাৰ প্ৰশাসন অপৰা লোহিতমুখৰ খৰুৱেটিত ব্ৰহ্মপুত্ৰ খহনীয়া পৰিদৰ্শন কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই খৰুৱেটিৰ পৰা পাকেনৰলৈকে 7টা স্থানত পাৰ্ক পাইনৰ ব্যৱস্থা কৰি নৈৰ গতিপথ সলনি কৰাৰ ব্যৱস্থা গ্ৰহণৰ আশ্বাস প্ৰদান কৰে মন্ত্ৰীগৰাকীয়ে বিহালীৰ উপ নিৰ্বাচনত এবাৰ খেলিবলৈ পোৱা যাব কেইবাখনো নতুন মুখ বিগত সময়ত সাংসদ বিধায়কসকলে অৱহেলা কৰা বিহালীৰ জ্বলন্ত সমস্যাবোৰ সমাধান কৰিবলৈ আগবাঢ়ি আহিছে বহুকেইগৰাকী প্ৰাৰ্থী বিশেষকৈ বিহালীত বিভিন্ন সময়ত সমাজকৰ্মী হিচাপে কাম কৰি অহা নৃপেন শইকীয়া অৱতীৰ্ণ হ'ব উপ নিৰ্বাচনত মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতো মহানগৰীৰ পাচলি বজাৰত হ্ৰাস নহ'ল পাচলিৰ মূল্য পাচলিৰ মূল্য হ্ৰাস হোৱাৰ বিপৰীতে বৃদ্ধি হৈছে বিলাহী জিকা বিন গাজৰৰ মূল্য বিলাহী প্ৰতি কিলত 80 টকাৰ বিপৰীতে বিন গাজৰ জিকাই পাৰ কৰিলে 100 টকাৰ ঘৰ ধুবুৰীত নৱনিৰ্বাচিত সাংসদ ৰকিবুল হুছেনক কুষ্মা আদৰণি বিলাসীপাৰা চাপৰ শালকুচা নয়েৰ আলগা আৰু মহাময়া ব্লক কংগ্ৰেছ কমিটিৰ উদ্যোগত স্থানীয় পদ্মশ্ৰী প্ৰতিমা বৰুৱা পাণ্ডে প্ৰেক্ষাগৃহত নৱনিৰ্বাচিত সাংসদগৰাকীক আদৰণি জনায় আৰু সভাৰ আয়োজন কৰে পথ সম্প্ৰসাৰণত যধে মধে গছ কটা কাৰ্যৰ বিৰুদ্ধে গোলাঘাটত আছো প্ৰতিবাদ কিছুদিন পূৰ্বে গছ কটা বন্ধ কৰাৰ দাবীত প্ৰতিবাদত বহিছিল গোলাঘাট চৰকাৰী বেজবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষাৰ্থীসকল গোলাঘাটৰ পথ সম্প্ৰসাৰণৰ নামত কোটি কোটি টকা পেলোৱা হৈছে কেইবাজোপা পুৰণি গছ কাটি পেলোৱা হৈছে বঙাইগাঁৱত আটক হৈছে দুই বাংলাদেশী কিশোৰী মানৱ সৰবৰাহকাৰী কবলত পৰা সন্দেহ কৰা হৈছে নিউ বঙাইগাঁও ৰেল ষ্টেচনত উদ্ধাৰ হৈছে দুই বাংলাদেশী কিশোৰী ৰেল আৰক্ষীয়ে প্ৰকাশ কৰা অনুসৰি ঢাকাৰ নাৰায়ণগঞ্জৰ কিশোৰী দুগৰাকীক প্ৰথমে সীমান্তত শাৰীৰিক নিৰ্যাতন চলাই পঠিয়াই দিছিল অসমলৈ পুৱতি নিশা আগৰতলা হায়দৰাবাদ ৰেলখনত আৰ পি এফৰ অভিযানত ধৰা পৰে কিশোৰী দুগৰাকী বৰ্তমান নিউ বঙাইগাঁও ৰেল আৰক্ষীৰ জিম্মাত আছে দুই বাংলাদেশী কিশোৰী মৰিয়নীৰ বহনী বাগিচাত নাহৰ ফুটুকীৰ আতংক পুৱাৰে পৰা বাগিচাখনৰ 13 নম্বৰ আৰু 14 নম্বৰ ছেকশ্যনত নাহৰ ফুটুকী বিচৰণ আতংকিত হৈ পৰিছে শ্ৰমিকসকল নাহৰ ফুটুকীটোক বাগিচাখনৰ পৰা খেদি পঠাবলৈ বন বিভাগৰ চেষ্টা অব্যাহত আছে মূল্য হ্ৰাস পালে 54 বিধ জীৱনদায়িনী ঔষধৰ 2023 বৰ্ষৰ 13 এপ্ৰিলৰ পৰা দেশত বৃদ্ধি হৈছিল 800 বিধ ঔষধৰ মূল্য মূল্য হ্ৰাস পোৱা ঔষধৰ ভিতৰত আছে ডায়েবেটিছ হাৰ্ট মাল্টিভিটামিন এণ্টিবায়'টিকৰ ঔষধ পুৱাই সাংসদ ৰঞ্জিত দত্তৰ বাসগৃহত উপস্থিত হয় মন্ত্ৰী পীয়ুষ হাজৰিকা বিহালী বিজেপিত আৰম্ভ হোৱা প্ৰাৰ্থিত কেন্দ্ৰিক সংঘাত সম্পৰ্কে আলোচনাত মিলিত হয় মন্ত্ৰীগৰাকী শ্ৰীৰামপুৰ সমষ্টিৰ 1 নং ভূমৰবিল গাঁৱৰ এক জৰাজীৰ্ণ কাঠৰ দলঙে উদঙাইছে বিটিআৰ উন্নয়নৰ সুফলস্বৰূপ প্ৰায় 2 দশক পাৰ হোৱাৰ পিছতো নিৰ্মাণ নহ'ল দলংখন জনপ্ৰতিনিধিৰ বিৰুদ্ধে ক্ষোভ স্থানীয় লোকৰ মহানগৰীৰ এখন সম্ভ্ৰান্ত স্কুলৰ ছাত্ৰীৰ বহিষ্কাৰক লৈ ব্যাপক প্ৰতিক্ৰিয়া হাত পৰি থকা ফটো সামাজিক মাধ্যমত আপলোড কৰাৰ পিছতে স্কুল কৰ্তৃপক্ষৰ পৰা ৰোষত পৰিছে ছাত্ৰীগৰাকী কৰ্তৃপক্ষৰ সিদ্ধান্তৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ ছাত্ৰীগৰাকীৰ অভিভাৱকৰ শিক্ষকে বহিষ্কাৰৰ সিদ্ধান্ত বাতিলৰ দাবী মহানগৰীৰ সমীপৱৰ্তী মেঘালয়স্থিত ইউ এছ টি এমত সংযোগ কৰা হৈছে নতুন পাঠ্যক্ৰম চমুকৈ বি এ জি ভাৰতবৰ্ষৰ ভিতৰতে প্ৰথম আৰম্ভ কৰা হৈছে বাক হৈছে 3 বছৰীয়া স্নাতক পাঠ্যক্ৰম এই পাঠ্যক্ৰমৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক লোকসেৱা আয়োগৰ পৰীক্ষাত উত্তীৰ্ণ হোৱাত সহজ হ'ব বুলি জনাইছে কৰ্তৃপক্ষই আৰ্থিকভাৱে দুৰ্বল মেধা ছাত্ৰ ছাত্ৰীৰ বাবে থাকিব স্কলাৰশ্বিপৰ সুবিধা 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গড়চুক উৰণ সেতুত ফাট 300 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা উৰণ সেতুখন মুকলিৰ দুমাহৰ পিছতে ফাট মেলিছে উৰণ সেতুখনৰ এটা অংশত যাৰ বাবে উৰণ সেতুখনৰ এটা অংশত সংঘটিত হৈছে 11টাকৈ পথ দুৰ্ঘটনা কিন্তু কাণ সাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল